নমস্কাৰ প্ৰিয় দৰ্শকসকল, মই আজি বনাবলৈ লৈছোঁ সুজি লাড়ু। সুজি লাড়ু বনাবলৈ একেবাৰে সহজ, খাবলৈ কিন্তু ভাল লাগে। গতিকে এই লকডাউন সময়ত আপুনি হোটেললৈ যাব নোৱাৰে, কিবা এটা মিঠা খাওঁ বুলিলেও আপুনি হোটেলৰ পৰা আনিব নোৱাৰে। গতিকে হোটেল সব বন্ধ, যাব নোৱাৰি, ঘৰৰ পৰা ওলাব নোৱাৰি। গতিকে মই ঘৰতে এটা চাহৰ জুতি বনাওঁ বুলি ভাবিছোঁ। এইটো হ'ল সুজি লাড়ু, বজাৰৰ দৰে বনাম, আপোনালোকে চাই থাকিব। প্ৰথমতে মই গাই ঘি দিছোঁ। গাই ঘি দিলে কি হয়, সুজি লাড়ুটো খাবলৈ ভাল লাগে আৰু এটা গোন্ধ, ধুনীয়া গোন্ধ ওলায়। গতিকে মই এই গাই ঘিতে ভাজিম। সুজি মই এক বাউল লৈছোঁ, এয়া মই ভাজিবলৈ আৰম্ভ কৰিছোঁ। গেছটো কমাই ল'ব, গেছটো কমাই লৈ ধুনীয়াকৈ লৰাই থাকিব। এইখিনি বেছি দেৰি ভাজিব নালাগে, কাৰণ কেলৈ ৰঙা হ'বলৈ দিব নালাগে, মাত্ৰ অকণমান কেঁচা গোন্ধটো গ'লেই হয়। সুজিখিনি ভজা হৈ গ'ল, এয়া মই নাৰিকল এটা লৈছিলোঁ। নাৰিকলটো মই ৰুকি ওপৰৰ বাকনিবোৰ, কলা কলা বাকনিবোৰ গুচাই লৈ সৰু সৰুকৈ কাটি ভাজিত অকণমান ভাজি ল'লোঁ, অলপ জুজুৰীয়া কৰি ল'লোঁ। এতিয়া মই দি দিছোঁ এই নাৰিকল ভজাৰ অলপ অলপ মই থৈ দিছোঁ। এয়া গোটেইখিনি লগ লগাই মই ভালকৈ মিলাই দিছোঁ, এইদৰে ভাজিব লাগিব। তাৰপিছত মই ড্ৰাই ফ্ৰুট অকণমান লৈছোঁ। ড্ৰাই ফ্ৰুট মোৰ ওচৰত বেছি নাই, কাৰণ বজাৰলৈও যাব নোৱাৰোঁ। কাজু বাদাম আৰু কাজু বাদাম দুটামান আছিলে, তাকে মই দি দিছোঁ। ৰেচিপি বনাবলৈও বস্তু নাইকিয়া হৈছে, ৰেচন পাতি নাই, তেনেকৈ ড্ৰাই ফ্ৰুটবিলাক শেষ হৈ গ'ল, গতিকে মই বজাৰলৈও ওলাব পৰা নাই। এক গিলাচ গাখীৰ লৈছিলোঁ মই, আমুল তাজা, এয়া মই দি দিছোঁ গাখীৰলৈ। গাখীৰখিনি আপোনালোকে একেবাৰতে নিদিব, কম কমকৈ দিব, কাৰণ একেবাৰতে দিলে বেছিও হ'ব পাৰে কমো হ'ব পাৰে। গতিকে কম হ'লেতো কথা নাই, দিব পাৰি, বেছি হ'লে বেয়া হয়। গতিকে কম কমকৈ দি যাব, লৰাই থাকিব ভালদৰে। এয়া মোৰ গোটেই গিলাচেই দৰকাৰ হ'ল, গতিকে গোটেই গিলাচ মই দি দিলোঁ। এতিয়া মই ভালদৰে চামুচেৰে লৰাই থাকিব লাগিব। প্ৰিয় দৰ্শকসকল, এয়া মোৰ হৈ গৈছে। মই এতিয়া দি দিব লাগিব চেনি। চেনিখিনি মই দি দিছোঁ। চেনিখিনি আপোনালোকৰ নিজৰ সোৱাদ অনুসাৰে দিব, কাৰণ কিছুমানে কম বেছি খায়। এইদৰে চেনি দিও অকণমান লৰাই দিব। এতিয়া মই দি দিছোঁ শুকান গাখীৰ, শুকান পাউডাৰ গাখীৰ অলপ দি দিছোঁ। এই শুকান পাউডাৰ গাখীৰটো দিলে খুব ভাল লাগে, খাই এটা সোৱাদ হয়, খাবলৈ মস্তি লাগে খায়। প্ৰিয় দৰ্শকসকল, এইখিনি সময়তে মই এখন থালত নমাই লৈছোঁ, এনেকুৱা হ'ব লাগিব। এইদৰে এয়া মই এখন থালত নমাই লৈছোঁ। প্ৰিয় দৰ্শকসকল, এয়া মোৰ চুজিখিনি ঠাণ্ডা হৈ গ'ল, একেবাৰে ঠাণ্ডাও হোৱা নাই। এয়া মোৰ মঠি লৈছোঁ অলপ, মঠি ল'লে ভাল হয়, লাডু কৰিবলৈও ভাল হয়। এতিয়া মই ঘি অকণমান হাতত লৈ লৈছোঁ, তেতিয়া লাগি নধৰে। এতিয়া মই লাডু কৰিম। এয়া মোৰ লাডু হৈছে। এতিয়া মই শুকান নাৰিকল থৈ দিছিলোঁ ভাজি পেলাই, ইয়াতে মই অলপ
লুটিয়া বগা কৰি দিছো ইয়া আপোনালোকে লাডুটো যিমান ডাঙৰ কৰে ইচ্ছা অনুযায়ী কৰিব পাৰে হৰু কৰিব পাৰে ডাঙৰ কৰিব মই এদৰে কৈছো প্ৰিয় দৰ্শকসকল ইয়া সুজি লাড়ু মই বনালোঁ সুজি লাড়ু মোৰ হৈ গ'ল এয়া দেখিবলৈ ধুনীয়া হৈছে এদৰে বনালে খাবলৈও ভাল লাগে আপোনালোকে যদি খাবলৈ মন যায় এদৰে মোৰ দৰে বনাই খাই চাবচোন আৰু মোৰ আজি ৰেচিপিটো কেনে লাগিলে আপোনালোকে কমেণ্ট বক্সত জনাব ভাল লাগিলে নে বেয়া লাগিলে যদি ভাল লাগিলে আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব যিসকলে কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব লকডাউনৰ সময়তো মই এইখিনি সময় উলিয়াই মই সুজি লাড়ু বনালোঁ আপোনালোকেও তেনেকৈ সৰু সৰু ল'ৰা ছোৱালীবিলাকৰ আগতে হোটেলৰ পৰা মিঠাই আনি খোৱা হয় গতিকে এতিয়া হোটেলো বন্ধ গতিকে আপোনালোকে ঘৰতে সৰু সৰু ল'ৰা ছোৱালীবিলাকক এইদৰে খুৱাওক নিজেও খাওক আৰু বস্তু ৰেচন পাতি নাই কিন্তু মোৰ এই সুজি এপেকেট আছিলে তাতে মই সৰু ওচৰৰ এখন দোকানৰ পৰা মই চেনি টেনি ক্ৰয় কৰি পেলাই আনি এয়া বনালোঁ আপোনালোকে লকডাউনৰ সময়ত লকডাউন উলংঘন নকৰিব চৰকাৰে দিয়া বান্ধি দিয়া নিয়ম মানি চলক কৰোণা ভাইৰাছৰ কাৰণে আপোনালোকে সকলোৱে সাৱধান হওক কৰোণা ভাইৰাছ এনেকুৱা এটা ভাইৰাছ এজনৰ গত লাগিলে যিজন সংস্পৰ্শলৈ আহে সেইজনৰ গত এইটো এটা শিকলি ছিষ্টেমৰ ভাইৰাছ গতিকে আপোনালোকে ঘৰতে থাকক ঘৰতে থাকি চাফ চিকুণতা বজাই ৰাখক তেতিয়া আপোনালোকৰ কোনো চিন্তা নাই গতিকে মই ইয়াকে ভাইৰাছৰ বিষয়লৈ ক'লোঁ সাৱধানে থাকক সুখ শান্তিৰে থাকক ধন্যবাদ